লখিমপুৰ বাণিজ্য মহাবিদ্যালয়ত নিচা মুক্তি ভাৰত অভিযান শীৰ্ষক বক্তৃতা অনুষ্ঠান। লখিমপুৰ বাণিজ্য মহাবিদ্যালয় সোণালী জয়ন্তীৰ বক্তৃতা মালাৰ সৈতে সংগতি ৰাখি নিচা মুক্তি সন্দৰ্ভত এক বক্তৃতা অনুষ্ঠান শুক্ৰবাৰে মহাবিদ্যালয় প্ৰেক্ষাগৃহত অনুষ্ঠিত হয়। প্ৰজাপিতা ব্ৰহ্মকুমাৰী ঈশ্বৰীয় বিদ্যালয়ৰ উদ্যোগ আৰু লখিমপুৰ বাণিজ্য মহাবিদ্যালয় এণ্টি-নাৰ্কটিক্স এণ্ড ড্ৰাগছ চেলৰ সহযোগত অনুষ্ঠিত এই বক্তৃতা অনুষ্ঠানত মুখ্য বক্তা হিচাপে অংশগ্ৰহণ কৰে মুম্বাইৰ বিশিষ্ট চিকিৎসক ডক্টৰ শচীন পাৰবে। অধিবক্তা ডিজেন বৰাই আধৰা বক্তৃতা অনুষ্ঠানটো উদ্বোধন কৰে বাণিজ্য মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ লোহিত হাজৰিকাই। লখিমপুৰ জিলাত প্ৰজাপিতা ব্ৰহ্মাকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয়ৰ যোগেদি ভাৰত চৰকাৰৰ সামাজিক ন্যায় আৰু সশক্তিকৰণ বিভাগৰ উদ্যোগত যি নিচামুক্ত ভাৰত অভিযান ইতিমধ্যে আৰম্ভ কৰা হৈছে। এই অনুষ্ঠানটি যোৱাকালি আমাৰ মাননীয় লখিমপুৰৰ উপায়ুক্ত সুমিত চাট্টাৱান লগতে SP সাহেব আনন্দ মিশ্ৰদেৱৰ যোগেদি শুভ উদ্বোধন হৈছে। প্ৰজাপিতা ব্ৰহ্মাকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয়ৰ উদ্যোগত কালি শুভ উদ্বোধন হোৱা অনুষ্ঠানটিৰ আজিৰ প্ৰথম অনুষ্ঠানটি লখিমপুৰ বাণিজ্য মহাবিদ্যালয়ে আমন্ত্ৰণ জনাইছে আৰু এয়া আমাৰ সেই অনুষ্ঠান চলি আছে। ইয়াৰ মাজতে আমি এটাই অনুৰোধ জনাইছোঁ, এই অনুষ্ঠানৰ যোগেদি এই অভিযানৰ যোগেদি আমি এটাই প্ৰয়াস কৰিব বিচাৰিছোঁ, আমি গাঁৱে গাঁৱে গৈ স্কুল কলেজ আৰু বিভিন্ন NGO যিখিনি আছে যুৱ সংঘ মইনা পাৰিজাতৰ পৰা ধৰি সকলোলৈকে গৈ আমি ড্ৰাগছৰ বিৰুদ্ধে মাদক দ্ৰব্যৰ বিৰুদ্ধে নিচাৰ বিৰুদ্ধে কিয় আমি যাব লাগে এই দিশত কিছু সজাগতাৰ সৃষ্টি কৰিম। আৰু আজি আমি প্ৰথম লখিমপুৰ বাণিজ্য মহাবিদ্যালয়ত আহিছোঁ। ইয়াতে আমাৰ প্ৰায় 10খনমান বিদ্যালয়ৰ ষ্টুডেণ্ট ইউনিয়নৰ সকলোবিলাক বিষয়ববীয়া আমি ইয়ালৈ নিমন্ত্ৰণ কৰি আনিছোঁ আৰু শিক্ষকবৃন্দ আহিছে। ইয়াতে আমি চেষ্টা কৰিছোঁ সকলোৱে মিলি আমি সন্মিলিতভাৱে যদি একত্ৰিত হৈ এই অভিযানত সহযোগ কৰোঁ তেতিয়াহ'লে আমাৰ উঠি অহা প্ৰজন্মক আমি ৰক্ষা কৰিব পাৰিম। আমি সকলোৱে ভুক্তভোগী। আজি আমি বহু সপোন লৈ বাহিৰলৈ ল'ৰা ছোৱালীক পঢ়িবলৈ পঠাইছোঁ, বহুতৰ ডেড বডি ঘূৰি আহিছে, বহুখিনি পৰিয়াল শেষ হৈ গৈছে। তেওঁলোকৰ ড্ৰাগছ বিৰোধী অভিযানৰ তেওঁলোকো অংশীদাৰী, আচলতে তেওঁলোকে চেষ্টা কৰিছে। কিন্তু সিদিনা ডিব্ৰুগড়ত যোৱাকালি আমি পাইছোঁ এটা বাতৰি, মাক দেউতাকে নিজৰ ল'ৰাটোক জন্ম দিয়া ল'ৰাটোক মাৰি পেলাবলগীয়া হৈছে, ইমানেই অত্যাচাৰ কৰে ড্ৰাগছ খাই। ঠিক তেনেদৰে আমি আমাৰ লখিমপুৰতো এনেকুৱা নিউজ পাইছোঁ, নিজৰ মাক দেউতাকে ছুইচাইড কৰিবলগীয়া হৈছে। ল'ৰা ছোৱালী বাহিৰলৈ পঠিয়াইছে ড্ৰাগছ লৈ, ইমানেই পইচা ডিমাণ্ড কৰে, মাহে মাহে লাখ লাখ টকা ডিমাণ্ড কৰিবলৈ ল'লে দেউতাক মাকে ছুইচাইড কৰিবলগীয়া হৈছে। গতিকে বহু পৰিয়াল শেষ হৈ যাবলৈ আৰম্ভ কৰিছে। গতিকে এই প্ৰভাৱটো ক্ৰমে বাঢ়ি যোৱা পৰিলক্ষিত হৈছে। এই ক্ষেত্ৰত ঈশ্বৰীয় বিশ্ববিদ্যালয়ে সকলোৱে সহযোগিতা বিচাৰিছে যে আমি সকলোৱে একত্ৰিত হৈ যদি এই অভিযানৰ সহযোগী হৈ গাঁৱে গাঁৱে স্কুল কলেজে এই সজাগতাটো সৃষ্টি কৰোঁ তেতিয়াহ'লে আমি নিচামুক্ত এখন লখিমপুৰ গঢ়িবলৈ সক্ষম হ'ম। তাৰ বাবে আমি আহ্বান জনাইছোঁ, আমি ধন্যবাদ জনাইছোঁ অৰুণোদয় লাইভলৈ। আপোনালোকে এই কাৰ্যভাগত সহযোগিতা কৰাৰ বাবে আপোনালোকৰ যোগেদিও এই সজাগতা আমি আশা কৰিছোঁ। আমাৰ লখিমপুৰৰ বাবে এইটো এটা বৰ গৌৰৱৰ কথা যে ভাৰতবৰ্ষৰ যিজন ডি-এডিকশ্যন এৱাৰনেছ প্ৰগ্ৰেমৰ কোঅৰ্ডিনেটৰ ডক্টৰ শচীন পাৰব, তেখেত মুম্বাইৰ এজন বিখ্যাত ডক্টৰ, আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত জিলিকি থকা এজন মানসিক বিভাগৰ ডক্টৰ। তেখেত গৱেষণা কৰি আছে, নিচামুক্ত ভাৰত অভিযানৰ তেখেত মুখ্য হোতা। গতিকে তেখেতক আমি লখিমপুৰলৈ আমন্ত্ৰণ কৰি আনিছোঁ। যোৱাকালি শুভ উদ্বোধনী অনুষ্ঠানত তেখেত আছিল আৰু আজি কমাৰ্চ কলেজৰ এই অনুষ্ঠানটো তেখেতে সেই সজাগতাৰ সৃষ্টিৰ চেষ্টা কৰি আছে। গতিকে আমি তেখেতক আনি পৰৱৰ্তী সময়ত লখিমপুৰত এসপ্তাহৰ এটা ষ্ট্ৰেছ ফ্ৰী মেনেজমেণ্টৰ লগতে ডি-এডিকশ্যনৰ কাৰণে এটা এৱাৰনেছ মেডিটেশ্যন কেম্প কৰোৱাৰ এটা লক্ষ্য লৈছোঁ। ভৱিষ্যতলৈ আমি আপোনালোকক আমন্ত্ৰণ কৰিম। লখিমপুৰ বাণিজ্য মহাবিদ্যালয়ে ইতিমধ্যে আমাৰ 50 বছৰ যিহেতু কমপ্লিট কৰিলে, গতিকে আমি গ'ল্ডেন জুবিলি চেলিব্ৰেশ্যন ইয়েৰ চেলিব্ৰেট কৰি আছোঁ। আৰু তাৰে এটা অংশ হিচাপে আমি 7টা বক্তৃতা আমি আয়োজন কৰিছোঁ। তাৰে এটা আজি 3 নম্বৰটো আমাৰ হৈ আছে, সেইটো হৈছে নিচামুক্তি অভিযানৰ লগত ৰজিতা খুৱাই আমাৰ লখিমপুৰ বাণিজ্য মহাবিদ্যালয় এণ্টি-নাৰ্কটিক্স চেল আৰু প্ৰজাপিতা ব্ৰহ্মকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয়ে আমি সহযোগত আজি নিচামুক্তি অভিযানৰ এটা টক আমি আয়োজন কৰিছোঁ। আৰু আমাৰ আজি এই বক্তৃতা অনুষ্ঠানটোত বক্তা হিচাপে আহিছে মহাৰাষ্ট্ৰৰ ডক্টৰ শচীন পাৱাৰ, তেখেত আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন চিকিৎসক, তেখেতে নিচামুক্তি অভিযানৰ লগত জড়িত আৰু তেখেতে আজি আমাৰ এই অনুষ্ঠানভাগিত যোগ কৰাৰ খবৰ পাই
আশে পাশে আমাৰ কেইবাখনো বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আহিছে, আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকল আছে। আমি ভাবিছোঁ এইটোৱে আমাৰ যি নৱ প্ৰজন্মৰ মাজত নিচাৰ যিটো এটা বৰ বিষ ইয়াত আছে, এইটোৰ পৰা আঁতৰিবৰ কাৰণে এটা সহায় কৰিব। আৰু আমিও মহাবিদ্যালয় পৰিয়ালে নিৰলসভাৱে আমাৰ মহাবিদ্যালয়ৰ কেম্পাছৰ ভিতৰত যাতে কোনো ধৰণৰ নিচাজাতীয় বস্তু নাখায়, যেনে আপোনাৰ গুটকা তামোল এই সকলো আমি বন্ধ কৰি আহিছোঁ। আৰু তাৰে এইটো মই ভাবোঁ এইটো আমাক বহুত সহায় কৰিব। এই অনুষ্ঠানটো কৰাৰ কাৰণে প্ৰজাপতি ব্ৰহ্মকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয়ৰ সকলো পৰিয়ালকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ।